নমস্কাৰ বন্ধু বান্ধৱীসকল কেনে আছে আশা কৰিছোঁ আপোনালোকৰ ভালেই এই কোভিডৰ কালত আজি আমি কোনটো টপিকৰ সৈতে এই ভিডিঅ'টি বনাইছোঁ আপোনালোকে হয়তো থাম্বনেইলটো দেখি গম পালেই তো বেছি দেৰি নকৰি বলক আৰম্ভ কৰোঁ তাৰ আগতে আপোনালোকক এটি ৰিকুৱেষ্ট কৰিম যে আপোনালোকে আমাৰ চেনেলত যদি নতুনকৈ আহিছে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব যাতে আহিবলগীয়া দিনবোৰত নতুন নতুন ভিডিঅ' আমি আপডেট দিয়াৰ লগে লগে যেন আপোনালোকৰ ওচৰলৈ ন'টিফিকেশ্যন আহি যায় তো বলক বেছি দেৰি নকৰি ভিডিঅ'টি আৰম্ভ কৰোঁ চ' আজি আমি প্ৰথমতে জনাইছোঁ ক আখৰ পৰাও আমাৰ বহুত মিনিং হয় তাৰে ভিতৰত দুটা শব্দ মই আপোনালোকক আজি জনাব বিচাৰিছোঁ ক এটা কৰ অৰ্থটো হ'ল চিঙা আৰু এটা কৰ অৰ্থটো হ'ল অহা গতিকে কেনেকৈ যদি ইউজ কৰোঁ আমি বাক্যত কেনেকৈ কওঁ আমি মই দেউৰীত শুনাই দিছোঁ আপোনালোকক তাৰ মিনিংটো মই অসমীয়াটো বুজাই দিম এটা ক হ'ল ন ইবানা ক তুমি ফুলটো চিঙিবা তো কৰ অৰ্থটো ইয়াত চিঙা কাৰ্য কৰিছে চিঙা তাৰমানে কৰ অৰ্থটো হ'ল অসমীয়াত চিঙা আৰু এটা ক আছে যে অ খাই নদীপুৰ জাৰ ইয়ামাই খ অ খাই নদীপুৰ জাৰ ইয়ামাই খ দাদা অ দাদা তুমি কাইলৈ আমাৰ ঘৰলৈ আহিবা তাৰমানে এই যিটো ক তাৰ মিনিংটো আহিবাও মানে বুজায় এটা কৰ অৰ্থটো হ'ল চিঙা এটা কৰ অৰ্থটো হ'ল অহা কাৰ্য এইটো হ'ল কৰ কথাটো আৰু এটাটো হ'ল এতিয়া গ গৰ এটা মিনিং আছে সেই মিনিংটো হ'ল চিঙা কেনেকৈ যেতিয়া মৰণা মাৰোঁ নাইবা গৰুৰ লগত হওক নাইবা ভৰিৰ লগত তেতিয়া আমি কি হয় যে সেই চিঙা কাৰ্যটো সেই গয়ে বুজাই দিয়ে যদি আমি এতিয়া কওঁ ধানটো চিঙিলে মানে চিঙিলে সেই কথাটো আমি বুজাবলৈ যাওঁতে আমি এনেকৈ ক'বলগীয়া হ'ব দেউৰীত যে মিয়া গগুৰম মি গতে নম চ' সেই গতে নম নাইবা গগুৰম তাৰ মেইন আখৰটোৱে হ'ল গ আমি সেইটো আদেশমূলক শব্দ এইটো গটো এতিয়া আমি যদি ধানক কওঁ ঔ মি ন গ ঔ ধান তুমি চিঙিবি নিজকে নিজে চিঙিবা সেই কাৰ্যটো বুজাবৰ কাৰণে গ আখৰ অনলি অন গ আখৰেই আমাৰ এই শব্দটো বুজায় তাৰপিছত আছে চৰ এটাই মিনিং আছে সেই মিনিংটো হ'ল শৰীৰ হালা আই চ এইটো মোৰ শৰীৰ গতিকে চৰ অৰ্থটো হ'ল শৰীৰ আৰু আছে জ এতিয়া জ্বৰ আমি সৰু সৰু বাচ্চাক কওঁ আৰু যদি আমি পিয়ৰ দেউৰী শব্দত যদি কওঁ কথাটো দে জনিমে আৰু যদি আমি অলপ ভালকৈ কওঁ তেতিয়া জনিমে মানে সৰু বাচ্চাক কোৱাটো আমি তেনেকৈ কওঁ যে জ মানে হ'ল বহা আৰু জ মানে জনিমে বহিবা মানে বহা বাচ্চাটো কোৱাৰ আমি মানে সৰু সৰু বাচ্চাবিলাকে কওঁ আমি ডাঙৰ মানুহক কেতিয়াও জনিমে বুলি নকওঁ দুডুবে বুলি কওঁ আমি দেউৰীত ডাঙৰ মানুহক আৰু আমি সৰু বাচ্চাক যদি কওঁ জনিমে জনিমে চ' এই জ্বৰটোৰ অৰ্থটো হ'ল বহা কাৰ্য আৰু আছে ন মানে হ'ল ন মই আখৰকেইটা কৈ দিছোঁ নৰ বহুত মিনিং আছে তাৰে মই কেইটামান ক'ম ন মানে আপুনিও কয় তুমিও কয় তয়ো হয় মানে তই আপুনি তুমি আমাৰ দেউৰীত এটাই শব্দ আছে সেইটো হ'ল ন আৰু সেইটো ছিমিলাৰ আমাৰ মিচিংসকলৰ আমি একেলগে আমাৰ এই শব্দটো মিলে মিচিংসকলেও ন বুলিয়ে কয় আমাৰ দেউৰীকেইটাও ন বুলিয়ে কয় দেউৰীসকলেও চ' ন মানে হ'ল আপুনি তই তুমি জেনেৰেলি ইংলিছত ইউ বুলি ক'লে এটাই চবকে বুজাই যায় আমাৰ দেউৰীটো সেই একেটাই ন বুলি ক'লে চবকে বুজায় আৰু কিছুমান আছে ন মানে হ'ল ন কামনা ন তুমি কামটো কৰিবা ন মানে হ'ল কৰা কাৰ্য ইয়াৰ ওপৰত যদি যাওঁ তেতিয়া লটো হ'ল আপোনাৰ কামটো কৰিব পৰা আ লন লয় মই কামটো কৰিব পাৰিম ল প্ৰশান্ত কিন্তু কামনা ল যেন কিমান যিমান হ'লেও তুমি কামটো কৰিব পাৰিব লাগিব লৰ মিনিংটো সেইটো আহি যায় আৰু আছে হ সেইটো আমি গৰুকহে কওঁ স্পেচিয়েলি ক'ৰবাত ৰখাবলৈ হ'লে হ গৰুক তো যেতিয়া আমি গৰুক ৰখাবলৈ ধৰোঁ তেতিয়া আমাৰ এইটো শব্দটো ওলায় হ মানে ৰখা ৰৈ দিবলৈ কোৱা কথাটো এইটো হ বুলি কয় আৰু য়ৰ তিনিটা মিনিং আছে সেইটো মই কৈ দিছোঁ এটাটো হ'ল পপনা য় মানে গছটো কাটিবি এই য়ৰ অৰ্থটো হ'ল কাটিবি আৰু এটাটো হ'ল কেতিয়া কেতিয়া আমাৰ আমাৰ
केटामान शब्द আছে यंग ययो य এই একেটাই মা মাক বুঝাবলে আমি ইয়ং ইয় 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 বুলি কওঁ আৰু গতিকে সেই ইয় কিছুমানে কয় অ ইয় অ ইয় সেইটোৱে মানে অ মা মানে সেইটো ইয়ৰ অৰ্থটো সেইটো আৰু এটা ইয়ৰ যিটো মিনিংটো আৰু এটাটো হ'ল ইয় আচৰিত হোৱা মানে সেই যিটো আচৰিত হোৱাৰ চিনটো চ' গতিকে আপোনালোকে হয়তো গম পালে যে মই আজি কি কি ক'লোঁ ইয়ৰ অৰ্থটো ক'লোঁ আজি মই যিখিনি আখৰৰ এটা আখৰেৰে মাত্ৰ এটা আখৰেৰে যে আমাৰ বহুত মিনিং আছে বহুত শব্দ আছে তাৰমানে সেইটো মই আজি আপোনালোকৰ মাজত দাঙি ধৰিলোঁ যদি কিবা ভুল হ'ল কওঁতে আপোনালোকে ক্ষমা কৰিব কিয়নো যিখিনি মই তন্ন তন্নকৈ চাইছোঁ সেইখিনি পাইছোঁ আপোনালোকক জনাইছোঁ আপোনালোকক মই শ্বেয়াৰ কৰিছোঁ যদি আপোনালোকৰ ভিডিঅ'টি ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব আমাৰ চেনেলটো আৰু যদি কিবা যিটো ছাবজেক্টৰ ওপৰত আপোনালোকক আপডেট লাগে আপোনালোকে কমেণ্ট কৰি জনাব মই ট্ৰাই কৰিম চ' সকলোকে ধন্যবাদ নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে বাই